যেহেতু বন্ধুসকল মই ইয়াৰ আগতে এটা ভিডিও দিছিলোঁ, কিন্তু ভিডিঅ'টোত মই মানে কথাখিনি কৈছোঁ, কিন্তু কমপ্লিট ষ্টেপ বাই ষ্টেপ দেখুওৱা নাছিলোঁ। কিন্তু এইবাৰ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম, যিহেতু আপোনালোকৰ পোষ্ট প্ৰিফাৰেঞ্চৰ ক্ষেত্ৰত বহুত ইম্পৰ্টেণ্ট হয়। কাৰণ যদি পোষ্ট প্ৰিফাৰেঞ্চ কৰোঁতে আপোনালোকে ভুল কৰে, তেনেহ'লে ছফ্টৱেৰে অট'মেটিক তেওঁলোকৰ মতে কামটো কৰিব, গতিকে আপোনালোকৰ পাবলগীয়া চাকৰিটো হয়তো হেৰাব পাৰে। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক, আপডেটবোৰ পাই থাকিব। ইয়াতে ছাবমিট অপশ্যন আছে, ছাবমিট এণ্ড প্ৰিফাৰেঞ্চ অপশ্যন আছে, ইয়াত যাব। ইয়াতে তিনিটা অপশ্যন থাকে, লয়াৰ প্ৰাইমেৰী, আপাৰ প্ৰাইমেৰী, পোষ্ট প্ৰিফাৰেঞ্চ চিলেকশ্যন। কিন্তু আপোনালোকৰ বহুতৰে কেৱল লয়াৰ প্ৰাইমেৰী চিলেক্ট কৰোঁতে বা আপাৰ প্ৰাইমেৰী চিলেক্ট কৰোঁতে তেওঁলোকৰ লগ ইন হোৱা নাই, কিন্তু পোষ্ট প্ৰিফাৰেঞ্চ চিলেক্ট কৰোঁতে কিন্তু লগ ইন হৈছে দেই। এইটো সকলোৱে মনত ৰাখিব, কাৰণ পোষ্ট প্ৰিফাৰেঞ্চ চিলেক্ট কৰোঁতে এইকাৰণে লগ ইন হৈছে, কাৰণ ইয়াত যিহেতু পোষ্ট প্ৰিফাৰেঞ্চ দিব লাগিব, লয়াৰ প্ৰাইমেৰী হওক বা আপাৰ প্ৰাইমেৰী হওক। এতিয়া আপোনালোকৰ যদি কিছুমানে লয়াৰ প্ৰাইমেৰীতে দুবাৰ এপ্লাই কৰিছে, তেনেহ'লে লয়াৰ প্ৰাইমেৰী চিলেক্ট কৰিব। আপাৰ প্ৰাইমেৰী যদি দুবাৰ এপ্লাই কৰিছে, আপাৰ প্ৰাইমেৰী চিলেক্ট কৰিব। কিন্তু আপোনালোকে যদি পোষ্ট প্ৰিফাৰেঞ্চ দিব বিচাৰে, পোষ্ট প্ৰিফাৰেঞ্চ চিলেক্ট কৰিব। মুঠৰ পৰা তিনিটা ষ্টেপ কমপ্লিট কৰিব লাগিব। সকলোৰে প্ৰব্লেমটো বেলেগ বেলেগ। এতিয়া কোনোবাই LP আৰু UPত কেৱল এবাৰে এপ্লাই কৰিছে, গতিকে তেওঁ ডাইৰেক্ট পোষ্ট প্ৰিফাৰেঞ্চত গ'লে হ'ল। পোষ্ট প্ৰিফাৰেঞ্চত যোৱাৰ পিছত তেওঁ চিলেক্ট কৰিব লাগিব। মই দেখুৱাইছোঁ বাৰু, এইখিনি ফিল আপ কৰি লগ ইন কৰি লওক। লগ ইন কৰাৰ পিছত এনেকুৱাকৈ অপশ্যন আহিব, প্ৰিভিউ চিলেকশ্যন, লয়াৰ প্ৰাইমেৰী, প্ৰিফাৰেঞ্চ আৰু আপাৰ প্ৰাইমেৰী প্ৰিফাৰেঞ্চ 2। গতিকে আপোনালোকে য'ত চিলেক্ট কৰে সেইটো চিলেক্ট কৰিব, লয়াৰ প্ৰাইমেৰীত চিলেক্ট কৰে নে আপাৰ প্ৰাইমেৰীত চিলেক্ট কৰে। ইয়াৰ পিছত চুজ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ, গতিকে আপাৰ প্ৰাইমেৰী বা লয়াৰ প্ৰাইমেৰী যেতিয়া চিলেক্ট কৰিব, যিকোনো এটা চিলেক্ট কৰি কিনে চুজ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত নেক্সট পেজখন খোল খাব। এই পেজখনত এনেকুৱাকৈ থাকিব, ইয়াতে আপোনালোকৰ এই ৰাইট ক্লিক কৰিব, আই হিয়াৰ বাই ডিক্লেয়াৰ ডেট এবভ চিলেকশ্যন অফ এপ্লিকেশ্যন ইজ মাই ফাইনেল চইচ। গতিকে যদি আপোনালোকৰ ফাইনেল চইচ কৰে, ইয়াত ৰাইট ক্লিক কৰি কিনে আপোনালোকৰ ছাবমিট চিলেকশ্যনত ক্লিক কৰিব। আৰু যদি এডিট কৰিব বিচাৰে, এডিট অপশ্যনটো আছে। কিবা যদি আপোনালোকে ভাবে যে মই নহয় আপাৰ প্ৰাইমেৰী প্ৰথম প্ৰিফাৰেঞ্চ দিম, গতিকে মই যিহেতু লয়াৰ প্ৰাইমেৰী প্ৰথম প্ৰিফাৰেঞ্চ দিছোঁ, গতিকে মই লয়াৰ প্ৰাইমেৰী চিলেক্ট কৰিছোঁ। ইয়াৰ পিছতে আপোনালোকৰ এইখিনি হৈ যাব আৰু ডাউনলোড ৰিচিপ্ট ক্লিক কৰিব। ডাউনলোড ৰিচিপ্টখন এইকাৰণে ক্লিক কৰিব, কিয়নো এই ৰিচিপ্টখন বহুত ইম্পৰ্টেণ্ট হ'ব আপোনালোকৰ, কাৰণ এইখন ভেৰিফিকেশ্যনৰ টাইমত আপোনালোকক লগা হ'ব, যদি আপোনালোকে চাকৰিটো পাই মেৰিট লিষ্টত নাম আহে, সেইকাৰণে। আৰু ডাউনলোড ৰিচিপ্টত ক্লিক ডাউনলোড কৰি ল'ব, তাৰে পিছত আপোনালোকৰ কামখিনি ফিনিছড হ'ব। গতিকে এইখিনি আছিল বহুত ইম্পৰ্টেণ্ট আপডেট সকলোৰে কাৰণে। প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক, তেতিয়া আপডেটসমূহ পাই থাকিব। ধন্যবাদ, থেংক ইউ।